নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই ভেন্দি। ভেন্দিৰ আজি মই এটা ধুনীয়া পকৰি বনাই দেখুৱাম। আৰু ভেন্দিটো সকলোৱে খায়, কিন্তু খাই মানে সব দিনা একে খাব মন নাযায়। সেইটো কাৰণে মই আজি বেলেগকৈ আপোনালোকক বনাই দেখুৱাম। আহকচোন মই আজি কেনেকৈ আপোনালোকক বনাই দেখুৱাওঁ। এফালে মই এনেকৈ সৰু সৰুকৈ ভেন্দি কাটি লৈছোঁ, আৰু এফালে মই সৰু সৰু পিঁয়াজ কাটি লৈছোঁ, আৰু এফালে মই জলকীয়া কাটি লৈছোঁ সৰু সৰুকৈ। এতিয়া মই এইখিনি ধুনীয়াকৈ সানি ল'ম। এতিয়া মই ইয়াত পিঁয়াজখিনি দি দিম আৰু জলকীয়াখিনিও দি দিম। ইয়াত মই অকণমান নিমখ দিছোঁ। এতিয়া মই এইখিনি অকণমান সময় সানি দি থৈ দিম। এনেকৈ কৰি সানি মই অকণমান সময়খিনি ৰাখি দিম। এইফালে মই এতিয়া এটা বাতিত বেচন লৈ লৈছোঁ, এক বাতি মানে এক কাপ, আৰু সোৱাদ অনুযায়ী নিমখ দি আছোঁ। অকণমান হালধি গুড়া দিছোঁ, এক চামুচ জলকীয়া গুড়ি দিছোঁ, আৰু অকণমান কালি জিৰা দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। আপোনালোকে ইয়াত জলকীয়া যিমানখিনি আপোনালোকৰ দৰকাৰ সিমানখিনি আপোনালোকে ব্যৱহাৰ কৰিব। এতিয়া মই ইয়াত অকণ অকণকৈ পানী ঢালি এইখিনি মই সানি ল'ম। এতিয়া মোৰ এইখিনি এনেকৈ সনা হৈ গ'ল। এতিয়া মই এইখিনি আগে সানি থোৱা এই ভেন্দিখিনিত মই এইখিনি এতিয়া দি দিম। দি মই এইখিনি ভালদৰে সানি ল'ম। এতিয়া এইখিনি মোৰ এনেকৈ সনা হৈ গ'ল। মই এইখিনি এতিয়া আপোনালোকক পকৰিটো বনাই দেখুৱাম। এইফালে মই পেন বহাই দিছোঁ। পেনত মই ৰিফাইণ্ড তেল দি দিছোঁ, আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰিব। মোৰ তেল গৰম হৈ গৈছে। মই এতিয়া ইয়াত এটা এটাকৈ পকৰিকেইটা এৰি দিম। এনেকৈ মই এইখিনি বহাই দিলোঁ আৰু এতিয়া ওলটাই দিম এটা এটাকৈ। আৰু মই যেনেকৈ এই ৰেচিপিটো বনাইছোঁ আপোনালোকে ঠিক তেনেকৈ ঘৰত বনাই খাব, খায়ো খুব ভাল লাগে। আৰু খাই যদি ভাল লাগে তেতিয়াহ'লে মোক এটা কমেণ্ট কৰি জনাব, আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব। ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। এতিয়া এইকেইটা মই ওলটাই পল্টাই ধুনীয়াকৈ বনাই ল'লোঁ। মোৰ এইকেইটা হৈ গ'ল। দেখাতো ধুনীয়া, কালাৰ উঠিছে, দেখিবলৈও ভাল লাগিছে। এইকেইটা মই এতিয়া নমাই দিম। এনেকৈ মই এই পকৰিকেইটা নমাই ল'লোঁ। আপোনালোকেও এনেকৈ খাব বনাই ভেন্দিটো সব ধৰণে খাব পাৰে, কিন্তু এনেকৈ আপোনালোকে পকৰি বনাই খাব, খাই খুব ভাল লাগে। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰ লগত শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে বেল আইকনটো দবাই দিব, মোৰ পৰা নতুন নতুন ৰেচিপিসমূহ আপোনালোকে পাই থাকিব। ধন্যবাদ।